নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আশা কৰোঁ তোমালোক আটাই কুশলে আছা হওক। আজি আমি এটি সুন্দৰ পাঠ পাৰস্য দেহমুখী এই পাতিৰ বিষয়ে চমুকৈ আলোচনা কৰিম। পাতি আলোচনা কৰাৰ পূৰ্বে আহাচোন আমি লেখকৰ পৰিচয়টো লৈ লওঁ। পাৰস্য দেহমুখী এই পাতিৰ লেখক হৈছে ৰথীন্দ্ৰনাথ গোস্বামী। তেওঁৰ জন্ম হয় 1967 চনত। বিজ্ঞান সাহিত্য, কল্পবিজ্ঞান, ভ্ৰমণ কাহিনী, শিশু সাহিত্যিককে আদি কৰি বিবিধ প্ৰবন্ধৰে অসমীয়া সাহিত্যলৈ অৱদান যোগোৱা ৰথীন্দ্ৰনাথ গোস্বামীৰ জন্ম হয় যোৰহাটত। তেওঁৰ পিতৃ আছিলে সাহিত্যাচাৰ্য যতীন্দ্ৰনাথ গোস্বামী। কটন কলেজৰ পৰা পাঠটি যথেষ্ট দীঘলীয়া, গতিকে মই আজি শুনোতে দুটি অনুচ্ছেদ তোমালোকৰ সৈতে আলোচনা আগবঢ়াম। পাৰস্য দেহমুখী ইৰাণৰ বিষয়ে তেওঁ চমুকৈ আমাক ভ্ৰম বৃত্তান্ত আগবঢ়াইছে। ৰথীন্দ্ৰনাথ গোস্বামী পাৰস্য উপভাগত অৱস্থিত আমাৰ ৰিগটোৰ পৰা আহি বন্দৰ নগৰী গোচেৰত অৱতৰণ কৰোঁতে প্ৰায় 2 বাজিছিল। ইয়াত ৰিগ বুলি কৈছে, ৰিগ বুলি কওঁতে য'ত তেলৰ খনন কাৰ্যবিলাক চলে তাক ৰিগ বুলি কোৱা হয়। হেলিকপ্টাৰৰ দুৱাৰ খোলাৰ লগে লগে সমকৈ এছাতি গৰম বতাহ সোমাই আহিল। তোমালোকে জানা যে ইৰাণ, ইৰাক এইবিলাক অলপ উষ্ণ ঠাই, তাত গৰম বতাহ চলাচল কৰি থাকে। বুজিবলৈ বাকী নাথাকে যে বুচেৰৰ তাপমাত্ৰা 40 ডিগ্ৰী চেণ্টিগ্ৰেডৰ ওপৰত আছে। এই প্ৰচণ্ড গৰমত ৰানৱেৰ ওচৰত ৰৈ থাকিব নোৱাৰি। ৰানৱে বুলি কওঁতে এৰোপ্লেনবিলাক চলিবৰ কাৰণে য'ত এৰোপ্লেনবিলাক চলি চলি ওপৰলৈ উৰে সেই ৰাস্তাটোক ৰানৱে বুলি কোৱা হয়। নিজ নিজ বেগ চম্ভালি লৈ আমি 3জন, মই বুলি কওঁতে লেখকে নিজৰ কথা কৈছে, মেহদি তেওঁৰ লগৰ আৰু ঘাছেম, বিমানবন্দৰৰ মূল ভৱনটোৰ ফালে আগবাঢ়িলোঁ।
বুছেৰৰ বিমান বন্দৰটো বেছি ব্যস্ত নহয়। অৱশ্যে ইয়াৰ এটা বিশেষ গুৰুত্ব আছে, ইৰাণৰ এটা সামৰিক ঘাটি। সামৰিক ঘাটি বুলি কওঁতে আৰ্মিবিলাকে তাক মূল স্থান হিচাপে ব্যৱহাৰ কৰে, গতিকে সামৰিক ঘাটি বুলি কৈছে। আৰু তাতে বুছেৰত, ইৰাণৰ সেই বুছেৰ চহৰখনত এটা নিউক্লিয়াৰ ৰিয়েক্টৰ আছে বুলিও শুনিছোঁ। আৰু লেখকে শুনিছে যে তাত এটা নিউক্লিয়াৰ ৰিয়েক্টৰ, অৰ্থাৎ য'ত নিউক্লিয়াৰ পাৰমাণৱিক শক্তি উৎপাদন কৰা হয়। মেহদী আৰু হাছেম হৈছে দুয়োজন ইৰাণী যুৱক, থাকে টয়েল নগৰী আহবাজত। বুছেৰৰ পৰাই প্ৰায় দুঘণ্টা দূৰৈত ইৰাক সীমান্তৰ ফালে। তেওঁলোকৰ বাবে এই যাত্ৰা হঠাতে হোৱা, ৰুটিনমতে তেওঁলোক দুদিন পাছতহে আহিলহেঁতেন। কিন্তু হঠাতে এটা বিশেষ আলোচনাৰ বাবে মই তেহৰাণলৈ যাব লগা হোৱাত হেলিকপ্টাৰ মাতিব লগা হ'ল। তেওঁলোকৰ কাম প্ৰায় সম্পূৰ্ণ হৈছিল, সেয়ে তেওঁলোককো ওলাবলৈ ক'লোঁ। দুয়ো জিঅ'লগ নামৰ ইটালিয়ান কোম্পানীটোৰ মাডেলগাৰ মানে হৈছে যিসকলে বোকা বা সেইবিলাক খনন কাৰ্যত ব্যৱহাৰ হোৱা সঁজুলিবিলাক চলাই তেল খনন কাৰ্যত সেইবিলাকক মাড লগাৰ বুলি কোৱা হয়। তেলৰ বাবে চলোৱা খনন কাৰ্যত মাড লগিং আহিলাসমূহৰ গুৰুত্বপূৰ্ণ ভূমিকা আছে। এইবোৰৰ জৰিয়তে সংগ্ৰহ কৰা তথ্যই এখন নতুন তৈল ক্ষেত্ৰ আৱিষ্কাৰত আৰু কোনো বিপদজনক পৰিস্থিতি নোহোৱাকৈ খনন চলোৱাত সহায় কৰিব পাৰে। ভূতত্ত্ববিদৰ বাবে ই এবিধ গুৰুত্বপূৰ্ণ সঁজুলি। মাড লগিং ইউনিটটোৰ পৰা প্ৰেৰণ কৰা তথ্য দেখি আমি বহুতো সিদ্ধান্তত উপনীত হ'ব পাৰোঁ। খননত হ'ব পৰা সম্ভাৱ্য বিপদ সম্পৰ্কে ভৱিষ্যতবাণী কৰিব পাৰোঁ। আৰু আটাইতকৈ ডাঙৰ কথা, সেই সৰু গৱেষণাগাৰটোত বহিয়েই পোনপ্ৰথমে মই জানিবলৈ পাওঁ তেল পাম নে নাপাওঁ। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি প্ৰথম দুটি অনুচ্ছেদ এই পাঠটোৰ আলোচনা আগবঢ়ালোঁ আৰু পৰৱৰ্তী পাঠত আমি পৰৱৰ্তী অনুচ্ছেদসমূহৰ বিষয়ে আলোচনা কৰিম। তোমালোকে